Hello everyone, কি খবৰ ভালনে সকলোৱে আজি মোৰ বৰ্থডে মোৰ নিজৰ বৰ্থডে মই নিজে পাহৰি গৈছিলো মোৰ ভন্টি ৰাতিপুৱা ফোন কৰিলে হেপি বৰ্থডে বুলি মিছ কৰিব কাৰণে মই ফিল পাহৰিয়ে গলো তাই ফোন নকৰা থাকে আজি দিনটো এনেকৈ পাহৰি গুচি গলো তাই আজি বৰ্থডে বুলি একো যাজুকাৰ কৰা নাই তথাপিও মানে অকমান পাৰছিও হুলস্থুল কৰি আছে তাই কেক লাগে কেক কাটিবলৈ লাগে সেইকাৰণে ভাবিছোঁ কেক এটাকে কাটো আৰু ঘৰতে নিজে খানাটো খাম আৰু খানা বনাই সদায় খোৱা ধৰণে এতিয়া মাংস বনাবলৈ লৈছোঁ আপোনালোকক দেখাম পাৰ্চি আৰু এওঁ মানে মোৰ হাজবেণ্ড কেক আনিবলৈ গ'ল বতৰটো ইমান বেয়া কৰিছে নহয় বহুত গাজিছেও বহুত বৰষুণ দিছে তিতিত্ৰি আহিলে বেমাৰ হ'ব বাৰু আহি পোৱাহি নাই কি কৰোঁ যে জানো মাংস অকণমান বনাইছোঁ জুইত বনাইছোঁ জুইত বনোৱা খাই ভাল লাগে তাকে অকণমান দেখাই দিম সেইকাৰণে কেকটো আনিবলৈ কৈছোঁ মোক যথেষ্ট মৰম দিছে বন্ধু বান্ধৱ খুৰা খুৰী দাদা বাইদেউ ভণ্টি যিসকলে বাৰ্থডে উইচ কৰিছে তেখেতসকলক মোৰ ফালৰ পৰা বহুত বহুত মৰম আৰু শুভকামনা জনালোঁ এনেদৰেই মোক আগলৈও মৰম দি থাকিব বাৰ্থডে তেনেকৈ পতা নাই এনেই আৰু ঘৰতে তিনিজনে ঘৰৰ মানুহকেইজনে চেলিব্ৰেট কৰিছোঁ পাৰ্চি আৰু দেউতাক কেক আনিবলৈ গ'ল এতিয়াও আহি পোৱা নাই বৰষুণ দি দিলে ক'ৰবাত ৰৈ দিছে চাগে কেকটো হাতে বনাই পতা দেই বাৰ্থডে পাতিছোঁ বুলিয়ে আমাৰ নাই মতা মোৰ গানলৈ বেয়া পাব মানে পাৰ্চি কাৰণেহে বাৰ্থডেটো পাৰ্চি কাৰণে কেকটো কাটিছোঁ পাৰ্চি কাৰণেহে কেকটো আনিছোঁ নহ'লে সৰু ল'ৰা ছোৱালী জানেই ন কেক বুলি ক'লে একদম বলিয়া হৈ থাকে ক'ব নোৱাৰা হৈ থাকে সেইকাৰণে মই কেকটো কাটিবলৈ লৈছোঁ কেকটো আনি বুলি একো আয়োজন কৰা নাই ডাৱৰীয়া বতৰ মাংস আৰু পুৰি মানে ৰুটি খাম খাই ভাল লাগিব ৰুটি বনাবলৈ আটা মঠি আছোঁ ৰুটি বনাবলৈ আটা মঠিছোঁ তাৰপিছতে মাংস বনাম তাৰপিছতে অলপমান চাটনি কৰিম কেক থাকিব কাকো নিমন্ত্ৰণ জনোৱা নাই ঘৰৰ মানুহকেইজনেই খাম পৰা দিলা হেয়াৰটো চাওঁ কেনেকুৱা হ'ল বেকা হৈ গ'ল নহয় চাওঁ বেকা উল্টিয়ে দিলে এইটো কেক হৈ আছে নে ঠিক নাই আৰু আমাৰ কেক আহি পাই গ'ল এতিয়া ৰ'বা মই খুলি দিম চাওঁ কেকটো লুটিয়ে দিলে কোনপিনে আছে বাৰু ৰ'ব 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 ৱেইট ভাগি যাব ঠিক আছে ৱাও ধুনীয়া লাগিছে এই ডিজাইনটো ৰ'বা নাই হোৱা খালে মই নিজে খাওঁ মোক কোনো নোখোৱাই নহয়
বার্থডে বুলি এনেকৈ অকণমান যোগাৰ কৰিলোঁ আৰু নিজে খাবৰ কাৰণে ঘৰৰ মানুহকেইজনে খাবৰ কাৰণে পুৰি কেক মাংস আছে আৰু কৰদৈ আৰু অকণমান চাটনি আছে তাৰপিছত আৰু নিজে নিজে পানী লৈ লৈ আচলতে বাৰ্থডে বুলি বাৰ্থডে একো পতা নাই ওচৰৰে ভণ্টি দুজনী মাতি দিলোঁ আৰু মোক এটা গিফ্ট দিলে গিফ্টটো দি মোক তামাম লাজ দি থৈ গ'ল আজি আমাৰ বাৰ্থডে আছিলে বাৰ্ষিকভাগৰ বৰষুণত তিতি তিতি এটা কেক আনিলে পাপালৈকে গৈ সকলোৱে এনেকৈ মৰম দিব আমাৰ আমাৰ এই বদমাছটো কচুগুটি পোৱালিটোক অলপ চবে মৰম দিব এইটো গুটুং মুটুং মৰা এইটো আৰু সকলোৱে হেপী বাৰ্থডে কৈছে থেংক ইউ কৈ দিয়া থেংক ইউ কৈ দিয়া থেংক ইউ আজিলে ভাবে কৈ দিয়া যিটো ভাল লাগিলে লাইক কৰিবলৈ কৈ দিয়া আৰু চাবস্ক্রাইব কৰি দিব আৰু কি আজিলে বাই বাই আজিলে বাই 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 বাইটো দিয়াই নাই দেখোন বাই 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 দিয়া নাই আজি বাৰ্থডেটো আয়োজন ইমানেই আছিলে সৰু সুৰাকে আপোনালোককো দেখুৱালোঁ যদিহে মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেললৈ যদি নতুনকৈ কোনোবা আহিছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি দিব